Welcome to H.L.B updates. আজি আপোনালোকক দেখাই আছো শিক্ষাৰ নগৰী বজালী বানপানীৰ প্ৰকোপ। যোৱা এসপ্তাহ ধৰি নিৰানেপৰা বৰষুণৰ ফলত বজালী অঞ্চলৰ আশপাশৰ যিবোৰ নদ নদী আছে সিহঁতত পানী উপচি পৰে আৰু লগতে ভূটানে এৰি দিয়া পানীৰ ফলত শিক্ষানগৰী পাঠশালাৰ 1 নং ৱাৰ্ড 2 নং ৱাৰ্ড আদিকে ধৰি বিভিন্ন অঞ্চল বৰ্তমান পানীৰ তলত। এতিয়া পাঠশালাবাসী ৰাইজক আকৌ নতুন লকডাউন অসমৰ মতে শনি ৰবিবাৰ বন্ধ। তাৰ মাজতো আপোনালোকলৈ ভিডিঅ' আগবঢ়াইছোঁ, দেখাবলৈ চেষ্টা কৰি আছোঁ যে পাঠশালা মহান শিক্ষা নগৰীখনত কেনেকুৱা ধৰণৰ আপোনাৰ পানী হৈছে। আৰু চাই থাকক আমাৰ চেনেলটো H.L.B আপডেটছ 24/7। ইয়াত বিভিন্ন ধৰণৰ বাতৰি পাই যাব, আপোনালোকে ডেইলি পাব। লগতে আমি এতিয়া নতুনকৈ আৰু আৰম্ভ কৰিম ইয়াতে কিছুমান এডুকেশ্যনেল ক্লাছ। আপোনাৰ শিক্ষানগৰী পাঠশালাৰ এয়া পহুমাৰা তাণ্ডৱ চাওক, পহুমাৰা নদী ইয়াতে মথাউৰি ভাঙিছে। ইয়াৰ ফলতে গোটেই পাঠশালা অঞ্চলত বানপানীৰ সৃষ্টি হোৱা দেখা গৈছে। এই চাওক মথাউৰি ভাঙিছে ইয়াত এইখিনি অঞ্চলত, জোখ কৰি দেখাই দিওঁ চাওক। গোটেইখিনি ইয়াতে ভাঙি কিনে পানী নিৰ্গত হৈছে আৰু এই পানীৰে গোটেই বজালী অঞ্চল বুৰাই পেলাইছে। চাই থাকক H.L.B আপডেটছ উইথ আছ। দেখাই থাকিম অসমৰ বিভিন্ন ধৰণৰ বিভিন্ন ঠাইৰ এনেকুৱা দৃশ্য। আমাৰ চেনেলক ছাবস্ক্ৰাইব কৰি লওক, চাই লওক। বৰষুণৰ জিকি জিকি হ'লে আপোনালোক দেখাবলৈ চেষ্টা কৰিছোঁ। চাই লওক এইখিনি ইয়াতে ভাঙিছে, ইয়াতে ভাঙাৰ ফলতে আমাৰ গোটেই পাঠশালা নগৰ শিক্ষা নগৰী বা আজি পানীৰ তলত। এইটো হ'ল আপোনাৰ বহুবাৰা, যিটো এতিয়া বৰ্তমান বিপৰীত বহু ওপৰত আৰু আৰম্ভ কৰিম বেলেগ এটা ভিডিঅ' লাহে লাহে অংশ হৈ যাবে। ত' আমাৰ চেনেলটো চাই থাকক, আমাক সহযোগ কৰক। ধন্যবাদ।
গৌৰৱ আনন্দৰাম বৰুৱা একাডেমী সম্পূৰ্ণকৈ বানৰ তলত। বানপানী সৃষ্টি হৈছে। চাওক মেইন ৰাস্তা বৰ্তমান পানীৰ তলত। লাহে লাহে বৰষুণ পৰি দেখিছে, চাওক বৰষুণ পেলাই আছে। আকৌ ৰাতিলৈকে যদি বৰষুণ বেছি হয় তেতিয়াহ'লে পানীৰ মাত্ৰা আৰু বাঢ়িব, আৰু এই বানপানী আৰু প্ৰলয়ংকাৰী ৰূপ ল'ব বুলি বিভিন্ন ধৰণৰ বিশেষজ্ঞসকলে মত প্ৰকাশ কৰিছে। আৰু এতিয়া চাওক এখন ব্ৰিজ দেখাইছোঁ, ব্ৰিজৰ একদম পইণ্টত পানী যাই কিনে লাগি লৈছে। এই চাওক